আচ্ছা, আপনার নাম আৰু ঠিকনা ক'ব। মোৰ শান্তি বসুমতাৰী, গাঁও চিৰাখুন্দি, জিলা বাক্সা। আচ্ছা, এই কুমাৰ গাড়ীখন আপুনি কাৰ নামত ক্ৰয় কৰিছিলে? মোৰ মিছিছৰ নামত। নামটো ক'ব। নিয়াপালা বড়ো। কুমাৰ গাড়ীখন চলাই আপুনি কেনেকুৱা পাইছে? ভাল পাইছোঁ। বেটাৰী মাইলেজৰ ক্ষেত্ৰত কেনেকুৱা পাইছে? ভালেই পাইছোঁ। পিকআপৰ ক্ষেত্ৰত কি ক'ব আপুনি? পিকআপৰ ক্ষেত্ৰত বন্দে গাড়ী চাই ভাল। ফেচিলিটিৰ ক্ষেত্ৰত কি ক'ব? ফেচিলিটিৰ ক্ষেত্ৰত পেচেণ্টাৰটো আহল বহল আৰু ডিছব্ৰেক আছে, কাষ্টমাৰো বহুত ভাল পালে আৰু। আপুনি কুমাৰ গাড়ীৰ ক্ষেত্ৰত অন্য কি আহ্বান জনাব? মই চলাই পেলাই ভাল পাইছোঁ আৰু অন্যকো মই কৈ আছোঁ ভাল পাই ভাল ভাল বুলি। সেইটো আহ্বান জনাইছোঁ। সেইটো এটা আহ্বান জনাইছোঁ। গাড়ীখনৰ বয়স কিমান হ'ল আপোনাৰ? মোৰ গাড়ীখনৰ ডেৰ মাহ হ'ল। এই ডেৰ মাহত কিবা অসুবিধা পাইছে নেকি? বৰ্তমান পোৱা নাই। ঠিক আছে, ভাল লাগিল। আপুনি আপোনাৰ বহুমূলীয়া সময়খিনি আমাৰ মাজত দিয়াৰ বাবে আপোনাক কুমাৰ ইঞ্জিনিয়াৰিং কোম্পানী ৰঙিয়া ব্ৰাঞ্চৰ পৰা আপোনাক অশেষ ধন্যবাদ জনাইছোঁ। ধন্যবাদ। নমস্কাৰ।